হে দোস্ত মোৰ লগত আছে আজি এটা Xiaomiৰ 20000 mAhৰ পাৱাৰ বেংক 20000 mAh ওকে বাৰু এইটোৰ আনবক্সিং কৰিম আৰু লগতে এটা কথা কম যে মানে মোৰ এই মোবাইলটোৰ ভিতৰত আছে 4000 mAhৰ এটা বেটাৰী সো এই মোবাইলটোক বাৰু 0 ৰ পৰা 100 লৈকে কিমান বাৰ চাৰ্জ কৰিব পাৰিব এই 20000 mAhৰ পাৱাৰ বেংকটোৱে যদি এইটোত ফুল চাৰ্জ থাকে নিয়মমতে 5 বাৰ হ'ব লাগে কাৰণ 4 পূৰণ 5 20 কিন্তু কেতিয়াও নোৱাৰে 5 বাৰ চাৰ্জ কৰিবলৈ লিখা আছে ঠিকে 20000 অংক মতে নিয়ম মতে ম্যাথছ মতে কৰিব লাগিছিল 5 বাৰ কিন্তু নোৱাৰে কিয় নোৱাৰে ক'বলৈ চেষ্টা কৰিম কিন্তু পোন প্ৰথমতে বলক এইটোৰ আনবক্সিং কৰো মোৰ বিখ্যাত দাখনেৰে এই পাৱাৰ বেংকটো লোৱাৰ মোৰ একমাত্ৰ প্ৰধান মুখ্য লক্ষ্য উদ্দেশ্য হৈছে এই পাৱাৰ বেংকটোই ফাষ্ট চাৰ্জিং সাপোৰ্ট কৰে 3.6 ফাষ্ট চাৰ্জিং সাপোৰ্ট কৰে আৰু মোৰ মোবাইলটোও Redmi Note 5 Pro ফাষ্ট চাৰ্জিং সাপোৰ্ট কৰে সেইভাবে বহুত স্পিডত চাৰ্জ হয় মানে ধৰক 1 ঘণ্টা 10 মিনিট ইমান মানৰ ভিতৰত হৈ যায় চাৰ্জ ধুনিয়াকৈ ফুল চাৰ্জ হৈ যায় চললো আৰু এই যেটো হেই আছে কি বুলি কয় এইটো কি নাম আছিল এইটোৰ পাৱাৰ বেংক এই পাৱাৰ বেংকটো কিয় নোৱাৰে মই প্ৰথমতে কোৱা কথাখিনি সেইখিনি কও বলক কাৰণ মানে অনলি এইটো বুলি নহয় আপুনি লৈ আহক দামীৰ পৰা দামী একদম বম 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 পাৱাৰ বেংক লৈ আহক সেই পাৱাৰ বেংকও নোৱাৰে ধৰক এইটো মোৰ এটা 10000 mAhৰ M ব্ৰেণ্ডৰ পাৱাৰ বেংক আছিল এই পাৱাৰ বেংকটোই 5000 mAhৰ এটা বেটাৰী দুইবাৰ 0 ৰ পৰা 100 কৰিব নোৱাৰে যদিও এইটোত 100% চাৰ্জ থাকে এইটো কিয় হৈ জানে নে সব কোম্পানী ঠিকে কৈছে কোম্পানী এইটো 10000 দিছে কোম্পানী এইটো 20000 দিছে কিন্তু পাৱাৰ বেংক এটাৰ ভিতৰত কাৰেন্ট খিনি জেনাৰেলি থাকে বা পাৱাৰ খিনি জেনাৰেলি থাকে 3.7 ভোল্টত ভিতৰত থাকে আৰু যেতিয়া ই দিয়ে এই USB পোৰ্ট দুটাৰে 5 ভোল্টৰে দিয়ে জেনাৰেলি যদি নরমাল চাৰ্জিং হয় ফাষ্ট চাৰ্জিংত বেলেগ এইটোৰ কথা বেলেগ এইটো ফাষ্ট চাৰ্জিং সাপোৰ্ট কৰে এনে নরমাল চাৰ্জিংত কি কৰে 5 ভোল্টলে ডিসচাৰ্জ হয় মানে 5 ভোল্টৰে দিয়ে কিন্তু থাকে 3.7 ভোল্টত এতিয়া 3.7 ভোল্টৰ পৰা 5 ভোল্টলৈ যিখিনি কাৰেন্টৰ আপ কনভাৰ্সন হল এইখিনিত কি হয় অলপ পাৱাৰ নোহোৱা হৈ যায় মানে লস হৈ যায় পাৱাৰ লস হৈ যায় আৰু মোবাইল এটাও জেনাৰেলি 5 ভোল্টত চাৰ্জ নহয় মোবাইল এটা 4.2 4.4 ইমান মানত হয় সো তাতে আৰু ডাউন থাকিব 3.7 ত দিব 5 ত চাৰ্জ লব মোবাইলটো 4.2 বা 4.4 ত এই আপ ডাউন বিলাক যি আছে এই বেকা বেকি একা বেকি ইয়াত বহুত পাৱাৰ লস হৈ যায় আৰু সেইভাবে অলপমান আমি কম পাও এতিয়া ইয়াৰ ভিতৰত আছে 20000 কিন্তু আমি ভালদৰে ইউজ কৰিব পাৰিম 16000 মানহে ইয়াৰ ভিতৰত আছে 10000 কিন্তু আমি ভালদৰে ইউজ কৰিব পাৰিম ধৰক 8000 ইমান মানহে যিমানে ভাল পাৱাৰ বেংক নহওক কিয় এতিয়া কেতিয়াবা আৰু কিছুমান বেলেগ কাৰণতে নোহোৱা হয় যেনেকুৱাকৈ হিট হয় বহুত যদি চাৰ্জ দি থকা যায় কিছুমান পাৱাৰ বেংক হিট হয় তো গৰমত কিছু এনাৰ্জি লস হৈ যায় এনেকুৱা তেনেকুৱা এতিয়া আৰু এটা কথা যিমান দূৰ সম্ভৱ আপোনালোকে কম দামী পাৱাৰ বেংক জোৰ তোৰ পৰা পাৱাৰ বেংক নিকিনিব কাৰণ এইটো এটা বোমাটো ভিতৰত বেটাৰী আছে মানে বোমা এইটো যদি ব্লাষ্ট হ'ব লগা হয় সো এনেকুৱা পাৱাৰ বেংক কিনক যিটো পাৱাৰ বেংকে আপোনাক সুৰক্ষা দিয়ে কেইটামান সিকিউৰিটি দিয়ে যেনেকৈ শৰ্ট সাৰ্কিটৰ পৰা সুৰক্ষা দিয়ে যেনেকুৱাকৈ যদি নন ষ্টপ চাৰ্জত লগাই থৈ দিয়ে ফুল চাৰ্জ হলেও একো নোহোৱা এইবিলাক দিয়ে নরমাল যিবিলাক কোম্পানীৰ নাম আমি শুনাই নাই সেইবিলাকৰ পাৱাৰ বেংকক ইমান সহজে বিশ্বাস কৰিব নালাগে পাৱাৰ ঠিকে দিব মোবাইলটো চাৰ্জ হ'ব কিন্তু যদি বুমকে হিললে যায় কি হ'ব সকলো দেখো ফিনিশড হৈ যাব সব ফাৰিলে অলপ দামী Samsung হওক MI হওক M ব্ৰেণ্ড হওক Cisco হওক এনেকুৱা যিবিলাক মানে অলপমান নাম শুনা কোম্পানী সেইবিলাকৰ হে লক যদি ভিডিওটো ভাল লাগে সকলোৱে শেয়াৰ কৰি দিয়ক আৰু মোৰ চেনেলটো যাতে সাবস্ক্ৰাইব কৰিবলৈ অকনো নাপাহৰে থ্যাংক ইউ